আজি হঠাৎ করে আপনাদের দেখিছে যে কর্ণাটকের এখন রাজহুয়া সভাত তেখেতে কেজনমান বিশেষ ব্যক্তি নাম কই ললিত মোদি তারপর আর এনেকা দুই তিনজন মানুষের নাম কই রাহুল গান্ধী ডাঙরিয়ায় কৈছিল যে এই চুর কেজনের টাইটেলটো মোদি কিয় হয় বলে আর সেই কথাটুকে গোটেই এনেকা ধরনের আজি মোদি সম্প্রদায় বলে যেন দেখাব খুঁজছে কব খুঁজিছে এই কথাটো সম্পূর্ণরূপে অসত্য কথা, কারণ সেই রাহুল গান্ধী ডাঙরিয়ার বক্তব্য আপনাদের দেখিছে, আপনাদের নিশ্চয় সংবাদ মাধ্যমত দেখিছে, বারম্বার দেখাই থাকা হয়েছে। তো স্পষ্টভাবে কেজনমান ব্যক্তির নামহে কৈছিলে যে এনেকুৱা এনেকুৱা ডাঙৰ ডাঙৰ 30 কোটি 40 কোটি তাতকৈ বেছি হাজার কোটি টাকা আজি ভারতবর্ষৰ পৰা চুরি করে তেওঁলোকে বিদেশলৈ পলায়ন করেছে, এই ব্যক্তিবিলাকৰ নাম মোদী কিয়? তেওঁ এইটো কথা কোৱা নাই যে ভারতবর্ষৰ প্রত্যেকজন মোদী সম্প্রদায়ের মানুহে চুর, তেওঁ এইটো কথা কোৱা নাই। গতি আজি ললিত মোদী কক, আজি কি কয় নীরব মোদীর কথাই কক, নরেন্দ্র মোদীর কথাই কক, যিকেইজন মোদীর কথা মেহুল চোকসির কথাই কক, যিকেইজনের নাম রাহুল গান্ধী ডাঙরিয়ায় উল্লেখ করেছিল, আজি যদি তেওঁলোকের মাজৰ পৰা কোনোবা এজনে যদি ডিফরমেশন কেস করলেহেঁতেন আমি ধরে ললো হয়, আমি মানি ললো হয় যে কেসর কিবা যুক্তিসঙ্গত থাকিব পাৰে। গতি এই ধরনের কেবল মাত্র রাহুল গান্ধী ডাঙরিয়ার তেওঁর কণ্ঠ রোধ করার কারণে যিবিলাক কথা আজি উত্থাপন করে আছে ভারতবর্ষৰ রাইজৰ আগত বা মিডিয়ার আগত, এই কথাটো বিজেপির আজি উত্তর দিব নোৱাৰা এটা অবস্থাত পরিণত হয়েছে। কারণ আপনাদের জানে গোটেই জুমলাবাজি করেই কেন্দ্রত শাসনত আইছিলে, 15 লাখ কোটি টাকা প্রত্যেকজন দুখিয়া রাইজর একাউন্টত সোমাই দিব, রন্ধন গ্যাসের মূল্য কমাই দিব, অত্যাবশ্যক প্রত্যেকটো সামগ্রীর মূল্য কমাই দিব। গতি আজি আকাশলঙ্গী মূল্যবৃদ্ধি, পেট্রোল ডিজেলের মূল্যর পৰা লৈ রন্ধন গ্যাসের মূল্যর পৰা লৈ সকল ক্ষেত্রতে মূল্যবৃদ্ধি, আজি নিবনুয়া সমস্যায় আজি এনেকুৱা এটা পর্যায় পাইছে যে পৃথিবীর ভিতর এটা উল্লেখযোগ্য এটা আমার কি কয় গরিব দেশ হিসাবে আমার ভারতবর্ষ আজি পরিগণিত হয়েছে। দুদিন পিছত শ্রীলঙ্কার দরে এটা ভয়াবহ পরিস্থিতির দরে এটা অবস্থা আমার দেশখন হব হব পারে বলে বিভিন্ন মহলে আজি আশঙ্কা করেছে। গতি তেনেকুৱা এটা সময়ত সম্পূর্ণরূপে গোটেই ভারতবর্ষ রাইজে দেখিছে এইজন এইজন আমার আদানী ডাঙরিয়ার প্রাইভেট ফ্লাইটত মোদী ডাঙরিয়ার নির্বাচনের সময়তো তেওঁর ফ্লাইটত গোটেই দেশ ঘুরি থাকা ফটো গোটেই ভারতবর্ষ রাইজে দেখিছে। তেওঁর লগত আজি শ্রীলঙ্কা যায় আমার মোদী ডাঙরিয়া, প্রধানমন্ত্রী ডাঙরিয়া ইসরায়েল যায়, অস্ট্রেলিয়া যায়, ঘুরি অহার পিছতে পিছে পিছে এইজন গৌতম আদানী যায়, যার পিছতে সেইখান দেশের ডর ডর কন্ট্রাক্টবর গৌতম আদানী পাই যায়। গতি এই কথাটো আজি যদি মোদী ডাঙরিয়া সচাকি হট, মোদী ডাঙরিয়া যদি এই নেক্সাসত যদি কোনো জড়িত নাই, তেনহলে কংগ্রেস নয় কেবল ভারতবর্ষের আজি তারিখত প্রায় প্রত্যেকটি বিরোধী দলে বারম্বার দাবি উত্থাপন করেছে যে এই গোটেই বিষয়কেইটা আজি জয়েন্ট পার্লামেন্টারি কমিটি গঠন করে আজি বফর্স কেলেঙ্কারির কথা আইছিলে, রাজীব গান্ধী প্রধানমন্ত্রী থাকা সময়ত কংগ্রেসে তো কেউ না করা নাই যে জয়েন্ট পার্লামেন্টারি কমিটি হব নালাগে, তন্ন তন্ন করে পরীক্ষা করার পিছত তারপর তদন্ত হল, তদন্ত ক্লিনচিট দিয়া হল। আজি নরেন্দ্র মোদী ডাঙরিয়া ভয় কেউ করেছে, আজি বিজেপি সরকারে কেউ ভয় করেছে, এই বিষয়টি জয়েন্ট পার্লামেন্টারি কমিটি নিদিয়ার আড়ত রহস্যটা কি, গৌতম আদানীর লগত প্রধানমন্ত্রী মোদী ডাঙরিয়ার সম্পর্কটো কি, এই 20,000 কোটি টাকা রাতারাতি হঠাৎকে আদানী ডাঙরিয়ার কোম্পানিত ইনভেস্ট হওয়া এই টাকা কোরপর আহিল, এই টাকার লগত মোদী ডাঙরিয়ার সম্পর্ক কি আছে না নাই, এই কথাটো আজি মোদী ডাঙরিয়ায় স্পষ্ট করব লাগিব, ভারতবর্ষর রাইজে এই কথাটো জানিব খুঁজি আছে। আর এই কথাবিলাকর পৰা মানুষের ধ্যান অন্যফালে নিয়াবলৈ আজি সম্পূর্ণরূপে নাটকীয়ভাবে আপনাদের জানে কোনো বেস নথকা, কোনো যুক্তি নথকা আজি কর্ণাটকের এখন রাজহুয়া সভাত করা মন্তব্য, বিশেষ কেজন মোদী ব্যক্তির বিরুদ্ধে করা মন্তব্য, যেসকলে ভারতের অর্থনীতির আত্মঘাত করে বেলেগ দেশত পলায়ন করেছে, ব্যক্তি বিশেষের বিরুদ্ধে কথা কোৱাৰ পিছত মোদী সম্প্রদায় বলে
মোদী সম্প্ৰদায় বুলি প্ৰচাৰ কৰি এজন বিজেপিৰ এজন বিধায়কৰ হতুৱাই বিজেপি দলে এই দুষ্কাৰ্য সংগঠিত কৰি আজি ৰাহুল গান্ধীক ন্যায়ালয়ৰ ৰায় অহাৰ চৌব্বিছ ঘণ্টা পাৰ নহওঁতেই তেওঁ সাংসদ পদ খাৰিজ কৰা হ'ল, তেওঁৰ চৰকাৰী আৱাস খালী কৰাৰ নিৰ্দেশ দিয়া হ'ল। গতিকে এই কথাবিলাকে এইটো কথা প্ৰমাণ কৰে যে সাংঘাতিক ধৰণে বিজেপিয়ে ভয় কৰিছে। ৰাহুল গান্ধীৰ সন্মুখত তেওঁৰ প্ৰত্যাপন গ্ৰহণ কৰাৰ তেওঁলোকৰ আজি হত সাহস নাই, আৰু সেইকাৰণে মানে জোৰ জুলুম কৰি কংগ্ৰেছক আজি বেক ফুটত নিয়াবলৈ ৰাহুল গান্ধী ডাঙৰীয়াৰ আজি ভয় খুৱাবলৈ, তেওঁৰ আৱাজ বন্ধ কৰিবলৈ আজি বিজেপি চৰকাৰে এনেকুৱা ধৰণৰ কূট কৌশল কৰা আৰম্ভ কৰিছে। কিন্তু তেওঁলোকে জানি ৰখা উচিত যে ব্ৰিটিছেই এইখন দেশ শাসন কৰি তেওঁলোকে স্থায়ীভাৱে থাকিব নোৱাৰিলে এই কংগ্ৰেছৰ নেতৃত্বত হোৱা অহিংস আন্দোলনৰ কাৰণে। গতিকে আমি সেই কংগ্ৰেছ দল, আমাৰ নেতা ইমান দুৰ্বল নেতা নহয়, ব্ৰিটিছক খেদি যদি এইখন দেশ শাসন কৰিব পাৰে, তিল তিল কৰি এইখন দেশ যদি গঢ় দিব পাৰে, আজি ভাৰতবৰ্ষত যিখিনি অৰ্থনীতি হৈছে, যিখিনি আজি আপুনি গোটেই বিশ্বৰ আগত যিখিনি আমাৰ আই আই টি আই এম এমৰ পৰা যিমান ডাঙৰ উদ্যোগ প্ৰতিষ্ঠান যিমান যি গঢ় দিছে এইমছৰ পৰালৈ, সকলোবিলাক কংগ্ৰেছৰ তিল তিলকৈ গঢ় দিয়া অনুষ্ঠান। গতিকে আজি বিজেপিয়ে কি কৰিছে, এটাৰ পিছত এটা ৰাজহুৱা খণ্ডৰ উদ্যোগ কেৱল তেওঁলোকে বিক্ৰী কৰি আজি দেশখন বিক্ৰী কৰা কেৱলহে তেওঁলোকে বাকী ৰাখিছে। গতিকে এনেকুৱা এটা পৰিস্থিতিত আকাশলংঘী মূল্যবৃদ্ধি সকলো ক্ষেত্ৰতে চূড়ান্ত ব্যৰ্থ। গতিকে সেইকাৰণে তেওঁলোকে চলে বলে কৌশলে ৰাইজৰ ধ্যানটো অন্যফালে নিয়াবলৈ এই কূট কৌশলবিলাক কৰি আছে, আৰু আমাৰ কংগ্ৰেছ দলক ভয় খুৱাব খুজি আছে, বিৰোধীক ভয় খুৱাব খুজি আছে। আপোনালোকে দেখিছে আজি বিৰোধীয়ে প্ৰশ্ন উত্থাপন কৰিলেই ইডি লগাই দিয়ে, চি বি আই লগাই দিয়ে, আজি ৰাতাৰাতি চি বি আইৰ হেড চেঞ্জ হৈ যায়। আজি এইখন দেশত প্ৰথমবাৰৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ আমাৰ জাজসকলে কৈছে যে ভাৰতবৰ্ষৰ গণতন্ত্ৰ এতিয়া বিপদাপন্ন হৈ আছে। গতিকে ইমান এটা ডাঙৰ পৰিস্থিতিৰ মাজেৰে আমাৰ দেশ আজি অতিক্ৰম কৰি আছে। গতিকে এই কথাবিলাক আমাৰ সংবাদ সেৱাৰ বন্ধুসকলে আপোনালোকেও বুজিব লাগিব, আৰু গোটেই আমাৰ ভাৰতবৰ্ষৰ ৰাইজেও বুজিব লাগিব। আৰু এই স্বেচ্ছাচাৰী আজি এই হিটলাৰী পথাৰে যি ধৰণে চৰকাৰখন চলাব খুজি আছে, ৰাইজৰ সমস্যা সম্পূৰ্ণৰূপে পিঠি দি পেলাই, গতিকে এই কথাবিলাক আমি ৰাইজৰ মাজলৈ লৈ যোৱাৰ কাৰণে এ আই চি চিৰ নিৰ্দেশ মৰ্মে আমি প্ৰদেশ কংগ্ৰেছ কমিটিবোৰে গোটেই ভাৰতবৰ্ষত এনেকুৱা সংবাদমেল কৰিছে। প্ৰদেশ কংগ্ৰেছৰ নিৰ্দেশ মৰ্মে প্ৰত্যেক জিলাই জিলাই আমি কৰি আছোঁ, আকৌ জিলা কংগ্ৰেছৰ নিৰ্দেশ মৰ্মে প্ৰত্যেকটো ব্লকে ব্লকে মণ্ডলে মণ্ডলে এই কথাবিলাক প্ৰচাৰ কৰাৰ উদ্দেশ্যটোৱেই হৈছে আমাৰ মুখ্য কাম। আৰু এইটো এইকাৰণে কৰা হৈছে যে আজি যি ধৰণে এটা বিজেপিয়ে প্ৰচাৰ দি পেলাই ৰাহুল গান্ধী ডাঙৰীয়াৰ আজি সাংসদ পদ খাৰিজ কৰি তেওঁলোকে যি ধৰণে এটা পৰিৱেশ সৃষ্টি কৰিব খুজি আছে যে ভাৰতবৰ্ষত কোনো বিৰোধী থাকিব নালাগে বা থাকিব নোৱাৰে, তেওঁলোকে একচত্ৰি ৰজা, তেওঁলোকে ৰজাৰ শাসনৰ দৰে চলাই ৰাখিব, আৰু তেওঁলোকক মানে ৰাইজে বাধ্যত কৰি ভোট দিব লাগিব, নহ'লে ইমান ডাঙৰ ডাঙৰ মানে পাৰ্টি নেতাসকলকেই তেওঁলোকে যদে মদে কেচ লগাই, ইডি লগাই, চি বি আই লগাই, যেতিয়া ইচ্ছা বলপূৰ্বক জেলত ভৰাই দিয়াৰ তেওঁলোকে ক্ষমতা ৰাখি আছে। গতিকে সকলো ৰাইজক এনেকৈ ভয় ভীতি দেখুৱাই কেনেকৈ তেওঁলোকে শাসনটো আকৌ নিগাজি কৰিব পাৰে, পুনৰাই শাসনত আহিব পাৰে, তাৰ কাৰণে এইবিলাক তেওঁলোকে কূট কৌশল কৰি আছে। আৰু এই কথাবিলাক আমি ৰাইজক অৱগত কৰাৰ কাৰণেই আজি ৰাইজক বুজাবলৈ আমি এ আই চি চিৰ নিৰ্দেশ মৰ্মে আপোনালোকৰ মাজলৈ আহিছোঁ। আৰু আমি শেষত আমি বিজেপি দলক এইটো কথা কৈছোঁ, মোদী ডাঙৰীয়াক আমি এইটো কথা কৈছোঁ যে ব্ৰিটিছে কংগ্ৰেছক নস্যাত কৰিব পৰা নাই, ব্ৰিটিছে কংগ্ৰেছক একো কৰিব পৰা নাই, কংগ্ৰেছৰ আন্দোলনৰ কাৰণে ব্ৰিটিছ ইয়াৰ পৰা পলায়ন কৰিবলৈ বাধ্য হৈছে। গতিকে এই বিজেপিৰ অপশাসনো এই কংগ্ৰেছৰ নেতৃত্বতেই ভাৰতবৰ্ষৰ ৰাইজে তেওঁলোকক দলিয়াই পেলাব, এইটো কেৱল মাত্ৰ সময়ৰ আহ্বান। दखना जि जोम गाननो मोजां मोनग्रा बर' हौवा हिन्जावफोरनि थाखाय मोनसे जोबोरैनो गोजोनथाव खौरां। एफ एन एफ क्लथिं गलाया फैगौ बैसागु फोरबोनि थाखाय समायना रमायना दखना जोमग्रा सादोर, ब्लाउस आरो हौवाफोरनि थाखाय आर'नाइ, गामसा, शार्ट बायदि रोखोमनि गानग्रा जि जोमखौ नोंथांमोननि थाखाय लानानै फैदों।
बेजों लगसेने बोरनी जुलियाव नांगौ जानाय हौवा हिन्जाव गोदाननि गासै गानग्रा जोमग्राफोरखौबो बे गलायाव मोनगोन। गसाइगाव टाउनजों नांजाबनाय राजाफारानि गार्ल्स स्कुलनि अपजिटआव थानाय एफ एन एफ क्लथिं गलायाव बर'नि गाब गोनां समायना रमायना ड्रेसफोरखौ गोसोनि लुबैनाय बायदि मोननो हागोन। लगसेने गोसो गुदुं सुबुंफ्रा गावनि मोजां मोननाय ड्रेसफोरखौ एफ एन एफ क्लथिं गलायाव जायखिजाया सानावनो लांफैनो हागोन। नोंथांमोना एफ एन एफ क्लथिं गलायाव जि जोम आर'नाय आरो गानग्रा ड्रेसफोरखौ लांफैनोब्ला नैबे मबाइल नम्बर 8472858324 आव थोंजों खौरां लाहरनो हागोन।